জাইনা কেভছবোৰ আহি পালোঁ, কিন্তু এটা কথা হ'ল কেভ 30 আৰু 31টো অলপ সময় বেছি লাগি যাব বুলি মোক এতিয়া মানা কৰিছে সোমাবৰ কাৰণে, যিহেতু অলৰেডি 5:30 হৈ গ'ল। চ' মই এতিয়া কেভ 32ৰ পৰা ষ্টাৰ্ট কৰিম, তাৰপাছত 33 যাম, তাৰপৰা 34 যাম। চ' এই তিনিটাই মেইন কেভছ হ'ব। চ' বেছি চাবলৈ এই তিনিটা কেভছতে আছে। ঠিক আছে, মই এতিয়া আপোনালোক কেভ 32 দেখাওঁ। চ' গাইজ, মই এতিয়া কেভ নম্বৰ 32ত আছোঁ। ঠিক আপুনি যদি পিছফালে দেখা পায়, দ্য 24th তীৰ্থংকাৰা মহাবীৰৰ আইডল এটা আছে, খুব ধুনীয়াকৈ বনাই ৰাখিছে। আৰু ইয়াৰ মই পিছপিনে যদি চাওঁ, কমপ্লিটলি এটা মাজৰ টেম্পলৰ দৰে বনাই ৰাখিছে। No matter the Jaina doesn't believe in temple worship, or neither they believe in soul or existence of God, বাট নাজানো কাৰণটো কি, বাট ইয়াতে আপোনালোকে জৈন ধৰ্মৰ দিগম্বৰা ছেক্টৰ বহুতখিনি আইডলছ দেখা পাব। এইবিলাক চাওক, আপোনালোকে দেখিছে চাগে, সৰু সৰু হাতী, তাৰপিছত বাঘৰ চেহেৰা, প্লাছ তীৰ্থংকাৰা মহাবীৰা মাজত বহি থকা, প্লাছ কিবা কিবি খেলা খেলি হৈ আছে। ইয়াতে আপোনালোকে দেখা পাইছে হাতী আছে, এলিফেণ্টছ। আৰু নেক্সট যদি চাব যায়, ইয়াতে এটা বঢ়িয়াকৈ ষ্টেয়াৰকেজ এটা থৈছে। এটা এইফালেদি আছে এটা ষ্টেয়াৰ্ছ, আৰু এটা ফ্ৰণ্টৰ পৰা ষ্টেয়াৰ্ছ এটা আছে। চ' ইয়াতেও ধুনীয়াকৈ আৰু এটা এইফালে এণ্ট্ৰি এটা থৈছে। এইটো মেইন শ্ৰাইনৰ টেম্পলৰ হয়। ইয়াতে যদি চোৱা যায়, ইয়াতেও খুব ধুনীয়াকৈ বনোৱা আছে, দেখিছে? এইটো একচুৱেলি যেতিয়া এইটো ডিছকভাৰ হৈছিল, মানুহে ডাউট কৰিছিল যে এইটো জৈনা ধৰ্মৰ হয় নে নহয়। বাট পাছত কনফাৰ্ম কৰিলে, যেতিয়া হিষ্টৰিয়ান চবে আহিলে ইয়াৰ আৰ্কিঅ'লজি চালে, তাৰপিছত গম পালে যে অবভিয়াছলি এইটো জৈনা ধৰ্মৰে হয়। আৰু এইটো ইন্দ্ৰসভাৰ এণ্টায়াৰ ডেছক্ৰিপশ্যনটো দিয়া আছে পিক্টৰিয়েলি। চ' গাইজ, মই এতিয়া জগন্নাথ সভাত আহিছোঁ, কেভ নম্বৰ 33। এটা চাওক, কমপ্লিটলি আইডল দি ভৰ্তি হৈ আছে। আৰু ইয়াৰ ডিজাইনছবোৰ ইমান ভাল লাগিছে মোৰ, মানে ফ্লাৱাৰ্ছ, এনিমেলছ, লগত সৰু সৰু দেৱতা কিছুমান বনোৱা আছে। সিংহ এটা বহি আছে, আপোনালোকে দেখা পাইছে। লগত এটাও সৰু সৰু মহাবীৰৰ মূৰ্তি কিছুমান আছে। প্লাছ ডিজাইনবোৰ চাওক আপোনালোকে, কিমান ধুনীয়াকৈ মিহিকৈ কাটি কাটি ধুনীয়াকৈ বনাইছে। ওপৰত প্ৰায় মই গোটেইকেইটাতে ভিজিট কৰিলোঁ। লোটাছ কিন্তু চবতে পাইছোঁ, আৰু খুব ৱেল ডিজাইনড। আৰু এইবিলাক চাওক, সৰু সৰু হাতীও আছে এণ্ট্ৰিৰ মুখত, খুব ধুনীয়াকৈ বনাই থৈছে। গাইজ, এইটো চাই আছে, এইটো ডেন্সিং কাপলৰ এটা ধুনীয়া পেইণ্টিং এটা আছে। ফাইনেলি এইটো যে আছে, বেলেগ পেইণ্টিংছ মই যদি চাওঁ চব ফেড হৈ গৈছে। যদি ওপৰখিনিও চোৱা যায়, কমপ্লিটলি ফেড হৈ গৈছে এইবিলাক। হাই গাইজ, মই কেভ নম্বৰ 32ত সোমালোঁ। ভিতৰততো মই বেছি আপোনালোকক ইমান ক'ব নোৱাৰিলোঁ, জাষ্ট মই ভিডিঅ'ছ কিছুমান কৰিছোঁ, আপোনালোকে চাব পাৰিব। কেভ 32ত মই ইন্দ্ৰসভা দেখা পালোঁ। এইটো নৰ্মেলি এটা নাম হয়, ইন্দ্ৰা নাম দিছে। আৰু ভিতৰত মই ইন্দ্ৰাটো দেখা পালোঁ। ইন্দ্ৰা গছত বহি থকা, গছৰ পৰা ফল খাই থকা আপোনালোকে দেখা পালে। আৰু নেক্সট তাৰ পৰা ভিতৰে মই কেভ নম্বৰ 33 গ'লোঁ। কেভ নম্বৰ 33ৰ ভিতৰত মই জগন্নাথ সভা দেখিলোঁ। জগন্নাথটো এটা নামেই হয়, একো তাৰে ডিপ মিনিং নাই। আৰু জগন্নাথৰ কমপ্লিট যদি গোটেইখিনি চোৱা যায়, মই তাতো বহুত শ্বৰ্টকাট মাৰিব লগা হ'ল, যিহেতু ইটছ অলৰেডি লেট। চ' জাইনাটো বহুত শ্বৰ্টকাট হৈ গ'ল, বেয়া নাপাব আপোনালোকে, মোৰো বেয়া লাগিছে। আৰু অবভিয়াছলি বহুত টাইম মানে মেনেজ কৰিব নোৱাৰিলোঁ মই। ইটছ অলৰেডি 5:30, 6টা বজালৈ চব বন্ধ হৈ যাব। আৰু মোকো এতিয়া মানে তেওঁলোকে কৈছে যে ড্ৰপ কৰি দিব। চ' বেয়া লাগিল, একো নাই। নেক্সট টাইম মই আপোনালোকক কৈছোঁ, আপোনালোকে পাৰিলে ৰাতিপুৱা 9টা বজাতে আহি টিকেট লৈ কেনে ইমিডিয়েট সোমাই যাব। আৰু কেভ নম্বৰ 16, কেভ নম্বৰ 29, কেভ নম্বৰ 32, 33 সেইকেইটি মিছে নকৰিব। সেইখিনি মানে দ্য বেষ্ট আৰ্কিটেকচাৰ ইউ উইল এভাৰ ফাইণ্ড ইন দ্য এণ্টায়াৰ ইলোৰা কেভছ। সেইখিনি যদি আপোনালোকে মিছ কৰে, তো আপোনালোকৰ বহুত ডাঙৰ গুনাহ হৈ যাব যেন পাইছোঁ মই। চ' বেয়া নাপাব, এইটো কথা কৈছোঁ। বাকী আপোনালোকেও ভালে থাকক, মোৰ কাৰণেও দুৱাৰ থাকক, যাতে ময়ো ভালকৈ থাকোঁ।
বাকী মই যাব ওলাইছোঁ এতিয়া কিপ লাইকিং এণ্ড ছাবস্ক্ৰাইবিং টু মাই চেনেল বাকী থেংকছ আ লট হাই গাইজ ফাইনেলি ইডৰা শেষ হ'ল চ' বহুত হেক্টিক জাৰ্ণি আছিল বাট একো নাই বঢ়িয়া লাগিছে অলম'ষ্ট 30 কিলোমিটাৰ্ছ গ'লোঁ আকৌ 30 কিলোমিটাৰ্ছ আহিও গ'লোঁ অলপ ভৰি বিষ কৰি আছে অলিনি স্প্ৰে অলপ এটা আনিছোঁ লগাব লাগিব বাট মই এটা বহুত ইম্পৰ্টেণ্ট কথা চ' মই জষ্টেলত আছোঁ এতিয়া জষ্টেলৰ পৰা মই ৰাইড এটা লৈছিলোঁ স্কুটি এটা লৈছিলোঁ একচুৱেলি এক্টিভা এটা আছিলে মোক ৰাতিপুৱা সেই এক্টিভাটো দি গ'ল আৰু যোনজন মানুহ দিছিলে সেই মানুহজন মোৰ তাৰ ওচৰত আছে চ' ইয়াৰ নাম হ'ল क्षितिज बढ़िया लड़ा है सो क्षितिज अपना बिजनेस के बारे में बताओ सर मेरा नाम क्षितिज है हम औरंगाबाद में बाइक प्रोवाइड करते हैं ताकि हम जो टूरिस्ट है उनको प्रॉपर उनको सर्विस दे सके ट्रैवलिंग के लिए जो दिक्कत आती है हम उनको सर्विस देते ताकि वो उनकी ट्रिप इजी और सेफ जर्नी से और ब्लिसफुल करे तो हमारा ब्रांड का नाम है कंपनी का राइड विद ब्लू बर्ड आप जब भी आप औरंगाबाद में आए और आपको बाइक की नीड लगे कि आपको आप घूमने के लिए बाइक चाहिए तो आप हमें कांटेक्ट कर सकते हैं राइड विद ब्लू बर्ड ये बिज़नेस कब से यहाँ पे चालू है सर हमारा बिजनेस अभी फिलहाल 2 महीने हो गए स्टार्ट करके यस सर नया बिजनेस नया सर स्टार्टअप किया है अभी कितनी गाड़ी है तुम्हारे गराज में सर हमारे पास गाड़ियाँ अवेलेबल है बुलेट एक्टिवा डियो और ये 7-8 गाड़ियाँ अवेलेबल है हमारे पास रेट्स कैसा है सर रेट सर स्कूटी के लिए 40 रुपीज़ है पर आवर और दिन के हिसाब से लेके जाते हो तो आपको 600 रुपीज़ देना पड़ेगा 24 आवर्स के 24 आवर्स बुलेट के लिए 1400 रुपीज़ 24 आवर के 24 आवर्स अलग अलग रेट से सर बाइक के हिसाब से सिर्फ 2 व्हीलर ही है ना 2 व्हीलर सर और इन फ्यूचर हम 5-6 महीनों में 4 व्हीलर की सर्विस देने वाले हैं 4 व्हीलर यस सर अभी कुछ सैम्पल बाइक है क्या तुम्हारे पास सर यस सर सैम्पल बाइक दिखा सकते हो आप यहाँ पर सो गाइज এইটো চাওক নতুন একদম ধুনীয়া গ্ৰীণ কালার चमचकाती हुई रॉयल एनफील्ड बुलेट सो এইটো इसका प्राइस कितना है सर इसका प्राइस है 1000 नहीं 100 फॉर अर्ली बेस पे सो 100 टका के हाँ पर आवर हाँ और 24 आवर के 1400 24 आवर Yes, sir. 1400 यस सर सो गाइज আপোনালোকে গম পালে बेस्ट कंडीशन বহুত বঢ়িয়া গাড়ী দিছে মই ৰিচেণ্টলি মোৰ গাড়ীটো বাহিৰত আছে মই যোনটো এক্টিভা ইউজ কৰিছিলোঁ চ' আৰু লগত আৰু যদি বেলেগো বাইক আছে ইয়াতে এটা চাব পাৰে এইকেইটাও বাইক আছে এইটো আপাচে RTR 180 আৰু আৰু এইটো আপাচে RTR 160 এই দুটা গাড়ী আছে বঢ়িয়া গাড়ী একদম ধুনীয়া হৈ আছে লাগি আছে চ' ৰাইড উইথ ব্লু বাৰ্ডত কণ্টেক্ট কৰিব পাৰে তেওঁলোকৰ কণ্টেক্ট নম্বৰ আপুনি গুগলত চাৰ্চ কৰিলে পাই যাব এণ্টায়াৰ ডিটেইলছটো পাই যাব আৰু প্লাছ তেওঁলোকৰ ডেইলি আৱাৰলি ছিষ্টেম প্লাছ পাৰ ডে ছিষ্টেমটো আপোনালোকক ক্ষিতিজে ক'লে চ' এইখিনিয়ে বাকী আজিৰ কাৰণে এইখিনিয়ে থেংকছ আ লট বাই বাই